হ্যালো গাইজ, ওয়েলকাম বেক টু মাই আপোন ব্লগ চেনেল। নমস্কাৰ, মই আপোনালৈ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ পুনৰ এবাৰ স্বাগতম জনাইছোঁ। চ' গাইজ, বহুতেই মোক মেছেজ কৰি আছিলে নতুন ব্লগ কেতিয়া আহিব, কেতিয়া নতুন ভিডিঅ' চাব পাম বুলি। তো আজি মই ফাইনেলি ক'ৰবাত ওলাই যাব লৈছোঁ। তো আপোনালোকে লাষ্টলৈকে চাই থাকক মোৰ ভিডিঅ'টো স্কিপ নকৰাকৈ। তো আজি মই কেইটামান শ্বপিং কৰিব আছিলে, তাকে শ্বপিং কৰি আহোঁ। তো আপোনালোকে চাই থাকক, তো লেটছ গো। চ' গাইজ, আমি এতিয়া ওলাই গৈ আছোঁ ये है हम लोग का गली। मैं और मेरा फ्रेंड एक साथ जा रहा है। देखो आप लोग लास्ट तक देखती रहो। ये है गणेशगिरी, हम अभी गणेशगिरी पहुंच गया है। देखो कितना सुंदर है, आप लोग को दिखाएगा। চ' গাইজ, বহুত বতাহ মাৰি আছে। এয়া আমি এতিয়া চিটি চেণ্টাৰ আহি পালোঁ, এতিয়া সোমাই গৈ আছোঁ। এয়া ইয়াতে ছিকিউৰিটি আছে, এয়া চাব পাৰে আপোনালোকে। আগতে মই ব্লগ বনাইছিলোঁ চিটি চেণ্টাৰত, বা আজিও মই আপোনালোকক দেখাই দিম তাতে গৈ। তো এতিয়া আমি সোমাই গৈ আছোঁ, তো আপোনালোকে লাষ্টলৈকে চাই থাকিব। তো লেটছ গো। চ' এতিয়া আমি ভিতৰত সোমাই আহিলোঁ, চাই লওঁ কি আছে। দেখতে হে ইয়াৰ পে কিয় কিয় হে, অৰ হাম দোনো ইয়াৰ পে ফটো খিচেগা আমি। ইয়াতে ফটো তুলি ল'ম, তাৰপাছতে আকৌ ওপৰলৈ যাম। তো চাই লওঁ, ইয়াৰ চাই থাকোঁ আপোনালোকে। আমি ওপৰলৈ গৈ আছোঁ এতিয়া। তো ইয়াতে বহুত মানুহ আহে, বহুত মানুহ আহিছে আপোনালোকে। চিটি চেণ্টাৰৰ পৰা ওলাই আহিলোগৈ। এয়া আপোনালোকে চাব পাৰে, ইয়াতে বহুতেই ফটো তুলি আছে। আমি ইয়াতে ফটো তুলি ল'ম, এয়া চাওক, ইয়াত বহুতেই ফৰ্চ দি আছে। আমি ইয়াতে ফটো তুলি ল'ম, তাৰপিছত বেলেগ যাম। চ' তাৰপাছতে আমি আহিলোঁ বেগ চাবলৈ, এয়া শ্বপিং কৰিব আহিলোঁ। বেলেগ এটা দোকানত সোমাইছোঁ, ইয়াত চাব পাৰে আপোনালোকে। এতিয়া আমি আইচক্ৰীম খাব মন গ'ল, তো আইচক্ৰীম খাবলৈ দোকান দুটাত সোমালোঁ। এয়া আমি দুজনী আইচক্ৰীম লৈ লৈছোঁ, তাৰপাছতে আমি ভালকৈ চ' গাইজ, এয়াই আছিল মোৰ আজিৰ ব্লগটো। যদি আপোনালোকৰ ভাল লাগিল তেন্তে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব। তো বাই বাই গাইজ।